Bs.c ফাৰ্ষ্ট ছেমিষ্টাৰ মেথামেটিক্সৰ এটা খুবেই ইম্পৰ্টেণ্ট টপিক এণ্ড ৰুট অফ ইউনিটি। আজি এই ভিডিঅ'টোত মই তোমালোকক বুজাই দিবলৈ চেষ্টা কৰিম। এইটো এটা খুবেই ইম্পৰ্টেণ্ট টপিক হয়। পৰীক্ষাত সুধি থাকে ইয়াৰ ওপৰত প্ৰশ্ন, হয়তো এণ্ড ৰুট অফ ইউনিটিটো প্ৰুফ কৰিবলৈ আহে, নহ'লে ইয়াৰ ওপৰত বহুতো প্ৰশ্ন সুধি থাকে। গতিকে এই ভিডিঅ'টোত মই তোমালোকক এণ্ড ৰুট অফ ইউনিটিৰ প্ৰুফ আৰু এণ্ড ৰুট অফ ইউনিটিটো মই বুজাই দিবলৈ চেষ্টা কৰিম। এণ্ড ৰুট অফ ইউনিটি আমি জানিবলৈ প্ৰথমতে আমি এনেদৰে লিখিব লাগিব যে লেট এক্স ইকুৱেল টু 1 to the power 1 by n আৰু এক্সৰ ভেলুটো এক্স ইজ ইকুৱেল টু 1 to the power 1 by n। এনেদৰে আমি প্ৰথমতে লিখিব লাগিব। ইয়াত ইমপ্লাছ দিব লাগিব। ইয়াৰ পিছত এক্সৰ যিটো ভেলু হ'ব সেইটো আমি এক্স টু দি পাৱাৰ n ইজ ইকুৱেল টু 1 এনেদৰে লিখিব লাগিব। এতিয়া গম পালোঁ গোটেইখিনি যে এক্স ইজ ইকুৱেল টু 1 to the power 1 by n ইমপ্লাছ এক্স টু দি পাৱাৰ n ইজ ইকুৱেল টু 1। এতিয়া এক্স টু দি পাৱাৰ nৰ ভেলুটো 1 আছে। এতিয়া আমি এক্স টু দি পাৱাৰ nক ইকুৱেল টু 1, এতিয়া 1টোক আমি এনেদৰে লিখিব পাৰোঁ যে cos 0 প্লাছ আয়তা sin 0 এক্স টু দি পাৱাৰ nক আমি এনেদৰে লিখিব পাৰোঁ। এতিয়া 1ৰ ভেলুটো হৈছে cos 0 প্লাছ আয়তা sin 0। আমি ইয়াক এনেদৰে লিখিব পাৰোঁ। এতিয়া আমি ইয়াক আৰু এনেদৰে লিখিব পাৰোঁ যে cos ইনটু 2πk cos ইনটু 2πk প্লাছ 0 প্লাছ আয়তা sin ইনটু 2πk প্লাছ 0 আমি এনেদৰে লিখিব পাৰোঁ। এতিয়া আমি এইটো এনেদৰে লিখিব পাৰোঁ। এতিয়া এক্স টু দি পাৱাৰ nৰ ভেলু আমি পালোঁ যে cos ইনটু 2πk প্লাছ 0 প্লাছ আয়তা sin ইনটু 2πk প্লাছ 0। এতিয়া আমি এক্স টু দি পাৱাৰ nটো এনেদৰে লিখোঁ যে cos 2πk প্লাছ আয়তা sin 2πk। আমি যিটো এক্স টু দি পাৱাৰ n ভেলু, সেই ভেলুটো আমি এতিয়া এইটো পালোঁ cos 2πk প্লাছ আয়তা sin 2πk। এইটো হ'ব এক্স এনৰ ভেলু। এতিয়া আমি ইয়াক যদি আৰু অলপমান সৰু আকাৰ নিব বিচাৰোঁ তেতিয়াহ'লে এনেদৰে হ'ব যে therefore x is equal to cos 2πk প্লাছ আয়তা sin 2πk হ'ল টু দি পাৱাৰ এক্স এন যদি এনটোৰ ভেলু 1 by n হৈ যাব ইফালে। এতিয়া তোমালোকে ডি মভাৰ্ছ থিয়ৰমটো চালে, হয়তো মই আগত ভিডিঅ'ত তোমালোকক বুজাইছোঁ ডি মভাৰ্ছ থিয়ৰম। সেই ডি মভাৰ্ছ থিয়ৰমটো তোমালোকে চালে গম পাবা যে ওপৰৰ যিটো পাৱাৰ আছে সেইটো দি মাল্টিপ্লাই হৈ যায়। গতিকে এইটোৰ ক্ষেত্ৰত এনেদৰে হ'ব যিটো এক্সৰ ভেলু, সেই এক্সৰ ভেলুটো আমি এনেদৰে লিখিব লাগিব। ইয়াতে মানে এইটো মাল্টিপ্লাই হ'ব। ইয়াতে আমি এনেদৰে লিখিব লাগিব যে এক্স ইজ ইকুৱেল টু এনেদৰে হ'ব যে এক্স লিখিব লাগিব এক্স ইজ ইকুৱেল টু cos এইটো মাল্টিপ্লাই হৈ গ'লে কি হ'ব cos এইটো মাল্টিপ্লাই হ'ব। গতিকে কি হ'ব 2πk ডিভাইডেড x ইজ ইকুৱেল টু cos 2πk ডিভাইডেড বাই n প্লাছ আয়তা sin 2πk ডিভাইডেড বাই n nটো ইয়াতে nটো মাল্টিপ্লাই হৈ গৈছে। ডি মভাৰ্ছ থিয়ৰমটো তোমালোকে ভালদৰে চালে এইখিনি কথা ভালদৰে গম পাবা। মই আগৰ ভিডিঅ'ত ডি মভাৰ্ছ থিয়ৰমৰ বিষয়ে পঢ়াইছোঁ, তোমালোকে মোৰ চেনেলটোত গৈ কিনে চাই ল'বা। ভেলু অফ এক্স এতিয়া হৈছে এইটো মেইন এক্সৰ ভেলু, যিটো ডি মভাৰ্ছ থিয়ৰমটো এইটো হৈছে এক্সৰ ভেলু আমি পালোঁ। ইয়ালৈকে নিশ্চয় তোমালোকে বুজি পাইছা আমি কেনেদৰে এইটো এইখিনিলৈকে কৰিলোঁ। এতিয়া আমি ইয়াতে থকা যিটো কে তাৰ ভেলুবিলাক আমি ল'ব লাগিব। আমি এণ্ড ৰুটছ অফ ইউনিটি উলিয়াবলৈ কেটোৰ ভেলু ল'ব লাগিব। এণ্ড ৰুটছ অফ ইউনিটি ওলাবলৈকে আমি ইয়াতে যিটো কে 2πk তাৰে কেৰ ভেলুটো ল'ব লাগিব। এইটো আমি উলিয়াব কাৰণে কেৰ ভেলুটো আমি কেনেদৰে ল'ম যে লিখিব লাগিব হোৱেৰ কেৰ ভেলুটো আমি এতিয়া লিখিব লাগিব আমি হোৱেৰ ভেলু অফ কে কেটোৰ ভেলুটো আমি হোৱেৰ কেৰ ভেলু কে ইজ কি হ'ব প্ৰথমতে ল'ব লাগিব 0 1 2 3 আপ টু 3 n minus 1 এইটো হৈছে কেৰ ভেলু। মানে আমি এতিয়া এণ্ড ৰুটছ অফ ইউনিটি উলিয়াব লাগে কেৰ ভেলুটো আমি বহুৱাব লাগিব। কেৰ ঠাইত এই ভেলুসমূহ বহুৱাব লাগিব। তেতিয়া আমি মানে এণ্ড ৰুটছ অফ ইউনিটি ওলাব পাৰোঁ। এতিয়া লিখিব লাগিব যে নাও
Now putting k 0, 1, 2, 3 and n minus 1. আমি k তাৰ ভ্যালু 0, 1, 2, 3 আৰু n minus 1 বহুৱাই কি পাওঁ আমি এটা চাব লাগিব। Therefore যদি আমি k is equal to 0 বহুৱাও ওপৰত cos 2 pi k by n plus iota sin 2 pi k by n ত যদি k ৰ ভ্যালুটো 0 বহুৱাও তেতিয়া আমি কি পাওঁ আমি প্ৰথম ফাৰ্স্ট root of unity প্ৰথম যে root of unity পাম x1 হেতু কি হ'ব আমি এটা চাব লাগিব কি হ'ব এটা আমি প্ৰথমতে চালে গম পাম cos 2 pi k by n plus iota sin 2 pi k by এতে যদি আমি k ৰ ভ্যালু বহুৱাও k ৰ ভ্যালু কিমান বহুৱাব লাগিব এতে 0 কি হ'ব cos 0 plus iota sin 0 যদি আমি k ৰ ভ্যালুটো 0 বহুৱাও এটো ইনটু হৈ পেলাই 0 হৈ যাব ইয়াৰ ভ্যালুটো 1 হ'ব cos 0 plus iota sin 0 আমি প্ৰথমতে গম পাইছো ইয়াৰ ভ্যালুটো হৈছে 1 এতিয়া আমি k ৰ 0 ভ্যালুটো বহুৱালো এটা ইয়াৰ পিছত k ৰ যেটো দ্বিতীয় ভ্যালু 1 আমি বহুৱাব লাগিব এটা সেকেন্ড root of unity এটা সেকেন্ড root of unity এটো কেনেকৈ হ'ব therefore second root of unity এটা যদি আমি k ৰ ভ্যালুটো 2 বহুৱালে কি হ'ব cos 2 pi divided by n plus iota sin 2 pi by n এটো আমি যদি প্ৰথমতে চাও যে k ৰ ভ্যালুটো যদি 2 বহুৱাও সৰি 1 বহুৱাও তেতিয়া হলে 2 pi by n plus iota sin 2 pi by n তোমালোকে নিশ্চয় বুজি পাইছা ইয়ালৈকে এনেদৰে ওলাব আমি এটা ইয়ালৈকে এনেদৰে কৰিলো সেকেন্ড root of unity ইয়াৰ পিছত আমি ইয়াৰ k ৰ থাৰ্ড ভ্যালুটো ইয়াত বহুৱাব লাগিব থাৰ্ড ভ্যালুটো হৈছে 2 therefore the third root of unity k3 টো কি হ'ব আমি এতিয়া চাব লাগিব ইয়াতে k3 টো বহুৱাব লাগিব cos 4 pi by n plus iota sin 4 pi by n তোমালোকে 4 pi by n কেনেদৰে হল নিশ্চয় বুজি পাইছা আমি k ৰ ভ্যালুটো 2 বহাই দিয়াৰ লগে লগে হেতু 2 ৰ লগত মাল্টিপ্লাই হৈ পেলাই 4 হৈছে 2 into 2 4 ইয়ালৈকে নিশ্চয় তোমালোকে বুজি পাইছা এতিয়া আমি k ৰ যেটো শেষৰ ভ্যালু ইয়াত 3 টো তোমালোকে হয়তো কৰিব পাৰা নকৰিব পাৰা কিন্তু ইয়াতে k n minus 1 ইয়াৰ ভ্যালুটো বহাব লাগিব গতিকে nth root of unity এটো হ'ব nth root of unity kn এটোৰ ক্ষেত্ৰত কি হ'ব ইয়াৰে তোমালোকে চালে গম পাবা যে কি হ'ব cos 2 into n minus 1 into pi by n এটো হ'ব nth root of unity তাৰ পিছত plus iota sin n minus 1 to n minus 1 into pi by n পাইটো লিখিব পাৰি গিছিল এটো হৈছে nth root of unity তোমালোকে নিশ্চয় বুজি পাইছা কেনেদৰে হল ইয়াতে পাই ৰ ভ্যালুটো আমি সৰি k ৰ ভ্যালুটো n minus 1 বহাই দিছো n minus 1 বহাই দিয়াৰ লগে লগে আমি লাষ্টৰ ভ্যালুটো পাইছো তোমালোকে দেখিলে গম পাবা কেনেদৰে আমি অংকটো কৰিলো cos এটো আমাৰ ওলালা আমি অংকটো কেনেদৰে কৰিলো নিশ্চয় তোমালোকে বুজিবলৈ পাৰিছা এটা তোমালোকে গমে পালা যে আমি nth root of unity first root of second root of আৰু third root of আৰু শেষত nth root of unity অৰ্থাৎ n minus 1 ৰ ভ্যালুটো কেত বহুৱাই দি আমি গতেখিনি কৰিলো এতিয়া এই সকলো বিলাকক আমি এটা এটা নাম দিব পাৰো যে প্ৰথমটো হৈছে 1 second টো যেটো second root of unity ইয়াক আমি omega square বুলি লিখিব পাৰো omega square প্ৰথমটো হল 1 second টো omega square আৰু যেটো third root of unity আমি omega cube আৰু যেটো শেষৰটো n minus 1 এটুক আমি omega n minus 1 এনেদৰে লিখিব পাৰো মানে এই সকলো বিলাক হৈছে nth root of unity এটা so আমি এনেদৰে লিখিব লাগিব so nth root of unity and roots of unity are লিখিব লাগিব দে and so nth roots of unity are 1 omega square আৰু omega n minus 1 sorry ইয়াৰ আগত